নমস্কার, এক্সাম এস্পাইরেন্ট আসাম চেনেলটোলৈ আপোনালোক সকলোকে পুনৰ এবাৰ স্বাগতম জনাইছো। আপোনালোক সকলোৰে বাবে এটি ভাল খবৰ, যিসকলে আসাম পুলিচ এছ আইৰ কাৰণে এপ্লাই কৰিছিলে, লগতে আসাম পুলিচ কনিষ্টেবল এ বি ইউ বিৰ কাৰণে এপ্লাই কৰিছিলে, সকলোৰে বাবে ভাল খবৰ, কিয়নো এক্সাম ডেট ইতিমধ্যে ৰিলিজ কৰিছে, এটা টেণ্টেটিভ এক্সাম ডেট। চ' চাওঁ আহকচোন, ইয়াত আপোনালোকে নিশ্চয় দেখিবলৈ পাইছে ইয়াত এক্সাম ডেটসমূহ উল্লেখ আছে। ৩০০৬টা যি ছাব ইন্সপেক্টৰ ইউ বিৰ পোষ্ট আছিলে, আৰু লগতে ৩২০টা ছাব ইন্সপেক্টৰ এ বি কামাণ্ডো বেটেলিয়নৰ আণ্ডাৰত ৰিলিজ কৰা হৈছিল পোষ্ট। ইয়াত চালে আপোনালোকে ভালকৈ নিশ্চয় নটিছ কৰিব পাৰিব, ইয়াত দেখিছে ৩০৬টা আৰু ৩২০টা পোষ্ট ওলাইছিল। তাৰ এক্সাম ডেটটো ইতিমধ্যে ঠিক কৰা হ'ল, 24 এপ্ৰিলত হ'ব। চ' 24 এপ্ৰিলত এছ আইৰ এক্সাম হ'ব আসাম পুলিচৰ, এটা কামাণ্ডো বেটেলিয়নৰ আণ্ডাৰত যিটো এছ আই ওলাইছিল তাৰ, আৰু এটা লগতে ইউ বিৰ। অ'কে, চ' এছ আইৰ এক্সাম ডেটটো আমি গম পালোঁ, 24 এপ্ৰিল 10টাৰ পৰা 12টালৈকে হ'ব এক্সাম। চ' নেক্সট কি কৈছে, 705টা পোষ্ট কনিষ্টেবল ইউ বি এণ্ড 1429 পোষ্ট অফ কনিষ্টেবল এ বি। গতিকে ইউ বিৰ কনিষ্টেবল ইউ বিৰ যি 705টা পোষ্ট আছিল, আৰু কনিষ্টেবল এ বিৰ যি 1429টা পোষ্ট আছে, তাৰো এক্সাম হ'ব 24 এপ্ৰিলতে হ'ব, 2টা বজাৰ পৰা 4টা বজালৈকে হ'ব ইভিনিং। ঠিক আছে, নিশ্চয় এক্সাম ডেটকেইটা গম পোৱাৰ পিছত এতিয়া আপোনালোকৰ এটলিষ্ট প্ৰিপেয়াৰেশ্যনটো চলাবলৈ নিশ্চয় সুবিধা হ'ব। চ' সেইকাৰণে ভাবিলোঁ আপোনালোকক এক্সাম ডেটৰ বিষয়ে জনাই দিওঁ। ঠিক আছে, তেন্তে এইখিনিয়ে আছিল ভিডিঅ'টি। যদি চাই ভাল পালে এটা লাইক কৰি দিব, লগৰ বন্ধুবৰ্গলৈ শ্বেয়াৰ কৰি দিব যাতে তেওঁলোকৰো সুবিধা হয়। লগতে আমাৰ চেনেলত যদি নতুনকৈ আহিছে তেন্তে প্লিজ ছাবস্ক্ৰাইব কৰি দিব আৰু কাষত থকা বেল আইকনটি প্ৰেছ কৰি দিব। আমাৰ চেনেলত আমি এনেকুৱা ধৰণৰ ইনফৰ্মেটিভ ভিডিঅ'সমূহ লৈ আহোঁ। থেংক ইউ ছ' মাছ।